Hello guys, welcome back to my YouTube channel Midurane Deuri. আজি মই আপোনালোকক ওয়াশিং মেচিনৰ যেহেতু ডিজিটেল ওয়াশিং মেচিনৰ কেনেকৈ অন কৰে আৰু কেনেকৈ মেচিনটো অকল মানে ড্ৰাই ক্লিনিং কেনেকৈ কৰে সেইটো আপোনালোকক দেখাম বুলি ভাবিছোঁ। সো চাই থাকিব আৰু মই এতিয়া দেখাম আপোনালোকক কেনেকৈ মেচিনটো অন কৰে আৰু মেচিনটো কেনেকৈ ড্ৰাই ক্লিনিং কৰিব পাৰে তাকে আপোনালোকক দেখাম। এইটো মই সুইচটো অন কৰি ল'লোঁ এতিয়া মেচিনটো অপেন কৰিছোঁ। মেচিনটো অপেন কৰি ইয়াত কাপোৰখিনি থৈছোঁ, এই কাপোৰখিনি মই ভৰাই দিওঁ। ইয়াত এইটো চাওক মই কাপোৰটো ভৰাই লৈছোঁ। এইটো চাওক কাপোৰটো ভৰাই কমপ্লিট কৰিলোঁ। এতিয়া মই এই মেচিনটো বন্ধ কৰি ল'লোঁ। বন্ধ কৰি লৈ এতিয়া এয়া পাৱাৰ বটন আছে, এইটো চাওক পাৱাৰ বটনটো মই অন কৰিলোঁ। আৰু যদি কাপোৰ ধুব লাগে তেতিয়াহ'লে এইটো প্ৰথমতে প্ৰগ্ৰেমটো অন কৰি তাৰপিছত ষ্টাৰ্টটো অন কৰিব লাগে। কিন্তু মই যিহেতু কাপোৰখিনি অলৰেডি ধুই কেনে ভৰাই লৈছোঁ, অলৰেডি ড্ৰাই কৰিম, চ' এইটো প্ৰচেছত মই অন কৰিম। এয়া চাওক প্ৰচেছত মই অন কৰি দিলোঁ। এতিয়া 12 মিনিট লাগিব। 12 মিনিটৰ ভিতৰত কাপোৰটো কেনেকৈ ড্ৰাই হৈ যাব মই আপোনালোকক দেখাই দিম। চ' চাই থাকিব লাষ্টত কাপোৰখিনি কেনেকুৱা হয়। আৰু এইটো হ'ল LG কোম্পানীৰ হয়, এই চব LG কোম্পানীৰ হয় ৱাশ্বিং মেচিন। এই মেচিনটো কেনেধৰণৰ অন কৰে আপোনালোকে গম পাইছে। যদি মোৰ চেনেলটোত আপোনালোকে নতুনকৈ আহিছে প্লিজ লাইক কৰি দিব এণ্ড কমেণ্ট কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে আপোনালোকে মই দিয়াৰ ভিডিঅ'বোৰ প্ৰথমে আপোনালোকৰ তাত নটিফিকেশ্যন পায়। কাপোৰখিনি পূৰা ড্ৰাই হৈ গ'ল, দেখিছে ইমান ধুনীয়া হৈ গ'ল, সেইটো কাৰণে কৈছোঁ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' এণ্ড প্লিজ যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। বাই বাই।